ফেচবুকে চেচবুকে ময়ো দেখি আছোঁ নিউজটো, কিন্তু মোৰ সংসাৰখন বাচক বুলি মই আজিলৈকে একো এতিয়ালৈকে একো পদক্ষেপ লোৱা নাছিলোঁ, কিন্তু কথাবিলাক ইমান বহল হৈ গৈছে আৰু মানুহে ইমান বেয়া বেয়া কমেণ্ট কৰিছে, সেইবাবে মই আজি এনেকুৱা কৰিব লগা হ'ল। কিন্তু মই স্বামীক মাৰোঁ বা মই মদ খাওঁ সেইটো মই নিজেহে জানো। মই স্বামীয়ে মোক মদ খাবলৈ পইচা দিয়ে ক'ৰপৰা? স্বামী আজি 5-6 মাহ ধৰি ঘৰত বহি আছে, 1 টকা ইনকাম নাই। বৰঞ্চ মই কাপোৰ ব্যৱসায় কৰি মই ঘৰখন আজি 6 মাহৰ পৰা পঢ়ি আছোঁ, আৰু কাজিয়াখন অইন একো কাৰণে নহয়, অকল পইচাৰ কাৰণে কাজিয়া। মোৰ মাহঁতক পৰা লাখ লাখ টকা নিদিলোঁ, এতিয়া সি মাহঁতক পইচা ঘূৰাই দিব লাগে বুলি এইবিলাক কৈছে। কালি পৰহিদিনাখন কাজিয়া লাগোঁতেও সি মাৰ পৰা 5,000 টকা লৈ গৈছে, আৰু এই পইচাৰ কাৰণে কাজিয়া হ'ল চব। মোৰ ইমান মৰমৰ ল'ৰাটো মই তাতে এৰি থৈ গুচি আহিলোঁ, সি জোৱাৰী, সদায় জোৱা খেলিবলৈ যায়। মোৰ সোণৰ গহনা ঘৰৰ পৰা নিয়া চব গহনা মোৰ ল'ৰাটো, মাহঁতে দিয়া সোণৰ চেণ্ডাল সেইডালো বন্ধক দি পেলাই সি জোৱা খেলে। মই সেইদিনাখনে যেতিয়া কাপোৰৰ পৰা কৈ একদিনাখন আহিছোঁ, সেইদিনাখন বা মোৰ লগত লাগি আছে কাজিয়া, মই বেয়া ব্যৱসায় কৰিবলৈ যাওঁ কিবা কৰিবলৈ যাওঁ, কিন্তু সি চব দেখি আছে মই কি কৰি আছোঁ। মই কাপোৰ ব্যৱসায় নকৰিলে ঘৰলৈ চাউল নাহে। দেউতা মায়ে যেতিয়ালৈকে মোক পইচা দি আছিলে তেতিয়ালৈকে মই ভাল, পইচা মই নিদিলে ভাল আৰু পইচা নিদিলে মই বেয়া। সেইদিনাখন যেতিয়া তাহাঁতি মোক চবে মাৰিবলৈ আহে, মোৰ ডিঙি চেপি ধৰে, মই বাচিব নোৱাৰি তাৰ গাত কামুৰি থৈ মই পলাই আহিছিলোঁ ঘৰৰ পৰা, আৰু সি মোক নিজে কৈছে তই যা যা যাকৈ মোক খেদি উলিয়াই দিছে, আৰু মই ঘৰৰ পৰা গুচি আহিলোঁ। তাৰপিছত তাৰ ওচৰলৈ গৈছিলোঁ, কিন্তু মোক ঘৰত সোমাবলৈ নিদিলে। তাৰ ঘৰৰ মানুহৰ মাক, মোৰ শাহু বুঢ়ী আৰু বৌজনাই মোক বহুত বেয়া ব্যৱহাৰ কৰে। বৌজনাইটো মোক বহুতেই বেয়া ব্যৱহাৰ কৰে, অশ্লীল ইংগিত দিয়ে, আৰু আহোম সম্প্ৰদায়ৰ ছোৱালী বুলি গেলা আহোম মদাহী, মই মদ খাওঁ অকল সেই বুলি কথাই কৈ থাকে। গোটেই গাঁৱৰ মানুহৰ আগত চিঞৰি চিঞৰি কয় মই মদাহী, দগা আহোমৰ জাত বুলি জোকাইহে মোক, তাহাঁতি সদায় দগা আহোমৰ জাত কৈ থাকে। আন নেকি মোৰ ল'ৰাটোও মোক এতিয়া ক'বলৈ ল'লে দগা আহোম বুলি। মই ঘৰৰ বস্তু তেনেকৈ ভঙা নাই, চাউলৰ টিংটোত চাউল আছিলে, মই ভাত বনাবলৈ চাইছোঁ চাউল নাই, সন্ধিয়া ভাত বনাবলৈ চাইছোঁ মই চাউল নাই, তেতিয়া মই চাউলৰ দামটো দলি মাৰি দিলোঁ, সেইটো হয়, আৰু মই একো বস্তু ভঙা নাই। তেওঁলোকে এইবিলাক কি কৰিছে মই নাজানো, নিজে নিজে ভাঙি এইবিলাক দেখুৱাইছে, মই একো ভঙা নাই। মই তেতিয়াই ওলাই আহিলোঁ আৰু মই ঘৰলৈ যোৱা নাই। পিছত মই নিউজত যেতিয়া দেখিছোঁ, মই দেখি মই ক'ব নোৱাৰা হৈ গৈছোঁ যে এতিয়া কেতিয়া এইবোৰ কি হৈ গ'ল, কেতিয়া কি কৰিলে। মানে স্বামীক আপুনি ঘৰৰ পৰা পইচা পাতি দিয়া বুলি কোৱা হৈছে নেকি? হয়, মই সদায় পইচা দিওঁ, সদায় মই ঘৰৰ পৰা নিনিয়ে পইচা দিব লাগে। পৃথিৱী গোটবিলাকৰ পৰা পইচা ল'লে মই মাৰ পৰা দেউতাৰ পৰা পইচা বিচাৰি বিচাৰি নি গোটৰ কিস্তি মাৰিবলগীয়া হয়। লাষ্টত একো উপায় নাপায় মই বোলো ছাগলী ফাৰ্ম এখনকে খোলোঁ বুলি মই এজনী দুজনীকে ঘৰৰ পৰা 3 জনী ছাগলী নিও পুহিছোঁগৈ। মোৰ স্বামীয়ে ইনকাম কি কৰে, মোৰ স্বামীয়ে ইনকাম কি কৰে মই তেওঁক পইচা বিচাৰিবলৈ? আজি 5-6 মাহ ধৰি ঘৰত বহি আছে নহয়, তেওঁ মোক ক'ৰপৰা পইচা দিছে? এইকেইদিন মোৰ পইচা 6 মাহ দিন মোৰ পইচাই তেওঁক মই চলাই আছোঁ। মই কাপোৰ ব্যৱসায় কৰোঁ, মই কেতিয়াবা আবেলিও ওলাই আহোঁ, কেতিয়াবা মই ৰাতিপুৱাই ওলাই আহোঁ। যেতিয়াই মোক মানুহে ফোন কৰি কাপোৰ বিচাৰে মই তেতিয়াই কাপোৰ দিবলৈ যাওঁ, আৰু কাপোৰ লৈ আহোঁতে মই প্ৰায় চাউল পাত বজাৰ কৰি লৈ আহোঁ, বা কেতিয়াবা মোৰ দেৰি হ'লে মই 6-7 বজাৰ ভিতৰত ঘৰলৈ আহোঁ, আৰু সদায় নহয় কেতিয়াবাহে, যেতিয়াই মোৰ অকণমান পলম হয় তেওঁক মই ফোন কৰি কওঁ, আৰু আহি পেলাই মই পইচা দি দিওঁ যে তুমি চাউল দালি কি আনা আনাগৈ যোৱা। সদায় মই তেনেকৈ ঘৰখনে চলাই আছোঁ।